আসলতে অখিল গগৈ ডাঙৰিয়া অসমৰ ৰাজনীতি জগতত সকলো ৰাইজৰ মৰম সকলোৰে মৰমত অখিল গগৈ হৈছে আৰু যোৱাকালি তেখেতে যেটো টিভিত আৰু পেপাৰত আমি দেখিলোঁ যিখিনি মন্তব্য ৰাখিছে এই মন্তব্যটো মই কংগ্ৰেছ দলৰ সৈনিক হিচাপে অসম প্ৰদেশ কংগ্ৰেছ সেৱা দলৰ সভাপতি হিচাপে আৰু যোৱাটো নিৰ্বাচনত বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে তেওঁৰ গোটেই বক্তব্যখিনি পঢ়িলোঁ শুনিলোঁ অতি দুৰ্ভাগ্যজনক এজন অসমৰ প্ৰত্যেকজন কংগ্ৰেছ কৰ্মীয়ে এই কথাটোত অকণমান তেখেতৰ বক্তব্যত অলপ হতাশ হৈছে যোৱা নিৰ্বাচনত যি বিৰোধী ঐক্য মঞ্চ বুলি অখিল গগৈ ডাঙৰীয়াই কৈছে মই নিজেই বৰপেটাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী আছিলোঁ তাত বিৰোধী ঐক্য মঞ্চ বুলি ক'লে আপোনালোকেও জানে সেই সময়ত দীপ বায়ন কংগ্ৰেছ দলৰ প্ৰাৰ্থী তেওঁলোকে কোৱা ধৰণে অপৰিচিত ব্যক্তি এজন আছিলে আৰু তেওঁলোকে সেই সময়ত টিভি মিডিয়াত কোৱা ধৰণেৰে পৰিচিত ব্যক্তি হিচাপে তেওঁলোকে চি পি এম দলৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াৰ সপক্ষেহে একেবাৰে আৰম্ভণিৰ পৰা আছিলে বিৰোধী ঐক্য মঞ্চ বা অখিল গগৈ ডাঙৰীয়াক এটা প্ৰশ্ন মোৰ মনত উদ্ৰেক হৈছে যে অপৰিচিত ব্যক্তিজনত মই বঙাইগাঁৱৰ যিহেতু তেওঁলোকে কথা কৈছে গতিকে মই বঙাইগাঁৱৰ বিষয়বস্তুটোত বা বঙাইগাঁৱৰ এই উপনিৰ্বাচনৰ কেন্দ্ৰিক কথাটো ক'বলৈ ওলাইছোঁ যোৱা নিৰ্বাচনত অপৰিচিত ব্যক্তিজনক আমাৰ তাতে বঙাইগাঁৱৰ কংগ্ৰেছ কৰ্মীসকলৰ লগত ৰাইজৰ আশীৰ্বাদত আমি 40,000ৰ ওচৰলৈ বঙাইগাঁৱত আমি ভোট পাবলৈ সক্ষম হৈছোঁ আৰু তেওঁলোকে প্ৰক্ষেপ কৰা আচলতে এইটো দুৰ্ভাগ্যজনক যোৱা নিৰ্বাচনত আমি এজন হ'ব লাগিছিল প্ৰাৰ্থী আৰু অখিল গগৈ ডাঙৰীয়াও তেতিয়া সৰব হ'ব লাগিছিল যে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী কংগ্ৰেছ দল হোৱাটো উচিত আছিল বুলি পেলাই ৰাইজে অনুভৱ কৰিছিল আমি অনুভৱ কৰিছিল ভোটটো ভাগ কৰাৰ চেষ্টা কৰিব নালাগিছিল কাৰণ সেই সময়ত কংগ্ৰেছৰ 5জনকৈ বিধায়ক বৰপেটা লোকসভা সমষ্টিত তৃণমূল পৰ্যায়লৈ আমাৰ স্থিতি ভাল আৰু এটা বতাহ কংগ্ৰেছৰ পক্ষলৈ আহিছিলে আমি সকলোৱে সমিল মিলেৰে তেনেধৰণে নিৰ্বাচনটো কৰিব লাগিছিল কিন্তু বঙাইগাঁও সমষ্টিত আমি দেখিলোঁ সেই সময়ত তেওঁলোকৰ কোনো তেনেকুৱা ধৰণৰ স্থিতি 10টা সমষ্টিতে নাছিল যিহেতু বঙাইগাঁও কৈছে সেইকাৰণে কৈছোঁ মই অখিল গগৈ ডাঙৰীয়াক আৰু তাৰে ৰাইজৰ কথা কংগ্ৰেছ দলৰ কৰ্মীৰ মনৰ কথাখিনিয়ে ক'বলৈ ওলাইছোঁ বঙাইগাঁও সমষ্টিটোত ৰাইজে আমাক কংগ্ৰেছ দলক আশীৰ্বাদ দিলে 40,000ৰ ওচৰলৈ আৰু পৰিচিত ব্যক্তিজন তেওঁলোকে প্ৰথমৰ পৰা সমৰ্থন কৰা ব্যক্তিজনে পালে 4,000 ভোট মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া তেওঁলোকেতো তেওঁক সকলোৱে সমৰ্থন কৰিছিলে তেওঁলোকৰ মতে দীপ বায়ন অপৰিচিত ব্যক্তি আছিল পৰিচিত ব্যক্তিজনক ৰাইজে দিলে 4,000 ভোট এতিয়া ৰাইজে কৈছে আমাৰ তৃণমূল স্তৰৰ সকলো কৰ্মীয়ে কিছু কথা কৈ আছে আমাক একেবাৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আৰু বঙাইগাঁৱৰ কৰ্মী তথা ৰাইজে কৈ আছে যে তাত কংগ্ৰেছ যিহেতু শক্তিশালী ৰূপত ভোটটো যি নহওক বাকী দলতকৈ ভোটটো যুদ্ধ কৰিব পৰা অৱস্থালৈ আছে গতিকে কংগ্ৰেছ দলে তাত যুঁজ দিব লাগে অখিল গগৈ ডাঙৰীয়াক এনেকুৱা ধৰণৰ মন্তব্যবিলাক যিহেতু আমাৰ এখন সভাপতি আছে তেওঁ আমাৰ যিখন মঞ্চ আছে সেই তাত ভূপেন বৰা ডাঙৰীয়া আমাৰ তাত সভাপতি আছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া সাধাৰণ সম্পাদক আছে সকলোৰে সমিল মিলাপত আলোচনা বিলোচনা কৰি পেলাই টিভি মিডিয়াত কিছু কথা ক'বলৈ আমি সততে দেখিছোঁ বহু কংগ্ৰেছ কৰ্মী কালি জাঙুৰ খাই উঠিছে সততে দেখিছোঁ অখিল গগৈ ডাঙৰীয়াই কংগ্ৰেছ দলটোক বিভিন্ন সময়ত বিভিন্ন প্ৰকাৰেৰে বিভিন্ন কথা কৈ পেলাই অলপ বেলেগ ধৰণে কথাবিলাক ক'ব খোজে যে কংগ্ৰেছ দলৰ সৰলতাটোক কংগ্ৰেছ দলৰ কৰ্মীসকলৰ সৰলতাটোক দুৰ্বলতা বুলি যাতে অহা দিনত নাভাবে আৰু অখিল গগৈ ডাঙৰীয়া এটা অভিজ্ঞ ব্যক্তি এই কথাবিলাক টিভি মিডিয়াত আমি সকলোৱে কোৱাতকৈ আমি আমাৰ মাজত সমিল মিলেৰে আলোচনা কৰি আগুৱাই যোৱাটোৱে ভাল হ'ব অহা দিনতো 26ৰ নিৰ্বাচনতো আপোনালোকে জানে এতিয়া বিভিন্ন প্ৰান্তৰ পৰা মই যোৱা পৰহিও নলবাৰীলৈ গৈছিলোঁ যোৱা পৰহি নলবাৰীলৈ গৈছিলোঁ নলবাৰীত বিভিন্ন মানুহে
বিভিন্ন দলৰ কর্মী নেতায় আমাৰ লগত যোগাযোগ কৰিছে আৰু অতি শীঘ্ৰে কংগ্ৰেছ দলৰ প্ৰতি আস্থা ৰাখি বিশ্বাস ৰাখি আৰু এটা ডাঙৰ শক্তি হিচাপত পঞ্চায়ত নিৰ্বাচন আৰু 26ৰ নিৰ্বাচনত আগুৱাই দিবৰ কাৰণে সকলোৱে আমাৰ কংগ্ৰেছ দললৈ আহিব আৰু আমি যোৱা নিৰ্বাচন বিলাকতো বহু নিৰ্বাচনত তেখেতে কৈছে সাগৰ মন্থন কৰি আমি তেওঁলোকে বিষ খাইছে আৰু আমি অমৃত খাইছো এনেকুৱা বহু নজিৰ আছে কংগ্ৰেছ দলে বিহ পান কৰি পেলায়ো এই যোৱা নিৰ্বাচনতো বৰপেটাত কংগ্ৰেছ দলে বিহ পান কৰাৰ নিচিনাই হ'ল